মোৰ নাম চন্দ্ৰ কলিতা আৰু কিমান মান সময় আছিল হাতি ৰাতি 1:30 যোৱাৰ পিছত আহিছিল কেইটা আহিছিল তিনিটা আহিছিল কোন ফালৰ পৰা আহিছিল কিবা গম দক্ষিণ দিশৰ পৰা আহিছিল আহি আমাৰ ঘৰ থকা ঘৰৰ ভঁৰাল ঘৰৰ বেৰবিলাক ভাঙিছে ভাঙি তাত ধান চাউল আছিলে সেইবিলাক খাই তলিং কৰি দিছে গৰু পোৱালি এটা নিহত কৰিছে খাই লৈ প্ৰায় এঘণ্টা সময় ইয়াত হাতীকেইটা উপদ্ৰৱ চলাই আছে আমি লগে লগে ফৰেষ্ট অফিচত আমাৰ বন বিভাগক জনাইছিলোঁ তেখেতসকলে কৈছে যে আমি ৰাতিপুৱা গৈ আছোঁ কিন্তু এতিয়ালৈকে বন বিভাগে দেখা দেখিয়ে নাই আহি পোৱা নাই আমাৰ জাগাখন নাম শ্ৰীপুৰ শ্ৰীপুৰ চুবুৰী যোৱাবাৰো আহিছিলে মোৰ ঘৰৰ পিছফালে কলে চব খাই লৈ গুচি গৈছে কিন্তু ঘৰৰ কোনো উপদ্ৰৱ কৰা নাছিলে এইবাৰ কিন্তু যথেষ্ট ক্ষতি হৈছে প্ৰায় 30,000 টকা মোৰ ক্ষতি হৈছে আমি মানুহখিনি ঘৰৰ ভিতৰত আতংকিত হৈ আছো কাৰণ ওলাই আহিলে হাতীয়ে গোবা মাৰি ধৰিব ৰাতি আন্ধাৰ সেই সময়ত লাইনৰ পোহৰ নাই লাইনো নাই কাৰেণ্ট নাই কাৰেণ্টৰ বন্ধ কৰি থৈ দিছে মোৰ নাম চন্দ্ৰ কলিতা কিমান মান সময়ত আছিল হাতী ৰাতি 1:30 যোৱাৰ পিছত আহিছিল কেইটা আহিছিল তিনিটা আহিছিল কোন ফালৰ পৰা আহিছিল কিবা গম দক্ষিণ দিশৰ পৰা আহিছিল আহি আমাৰ ঘৰ থকা ঘৰৰ ভঁৰাল ঘৰৰ বেৰবিলাক ভাঙিছে ভাঙি তাত ধান চাউল আছিলে সেইবিলাক খাই তলিং কৰি দিছে গৰু পোৱালি এটা নিহত কৰিছে খাই লৈ প্ৰায় এঘণ্টা সময় ইয়াত হাতীকেইটা উপদ্ৰৱ চলাই আছে আমি লগে লগে ফৰেষ্ট অফিচত আমাৰ বন বিভাগক জনাইছিলোঁ তেখেতসকলে কৈছে যে আমি ৰাতিপুৱা গৈ আছোঁ কিন্তু এতিয়ালৈকে বন বিভাগে দেখা দেখিয়ে নাই আহি পোৱা নাই আমাৰ জাগাখন নাম শ্ৰীপুৰ শ্ৰীপুৰ চুবুৰী যোৱাবাৰো আহিছিলে মোৰ ঘৰৰ পিছফালে কলে চব খাই লৈ গুচি গৈছে কিন্তু ঘৰৰ কোনো উপদ্ৰৱ কৰা নাছিলে এইবাৰ কিন্তু যথেষ্ট ক্ষতি হৈছে প্ৰায় 30,000 টকা মোৰ ক্ষতি হৈছে আমি মানুহখিনি ঘৰৰ ভিতৰত আতংকিত হৈ আছোঁ কাৰণ ওলাই আহিলে হাতীয়ে গোবা মাৰি ধৰিব ৰাতি আন্ধাৰ সেই সময়ত লাইনৰ পোহৰ নাই লাইনো নাই কাৰেণ্ট নাই কাৰেণ্টৰ বন্ধ কৰি থৈ দিছে মোৰ নাম চন্দ্ৰ কলিতা কিমান মান সময়ত আছিল হাতী ৰাতি 1:30 যোৱাৰ পিছত আহিছিল কেইটা আহিছিল তিনিটা আহিছিলে কোন ফালৰ পৰা আহিছিল কিবা গম দক্ষিণ দিশৰ পৰা আহিছিল আহি আমাৰ ঘৰ থকা ঘৰৰ ভঁৰাল ঘৰৰ বেৰবিলাক ভাঙিছে ভাঙি তাত ধান চাউল আছিলে সেইবিলাক খাই তলিং কৰি দিছে গৰু পোৱালি এটা নিহত কৰিছে খাই লৈ প্ৰায় এঘণ্টা সময় ইয়াত হাতীকেইটা উপদ্ৰৱ চলাই আছে আমি লগে লগে ফৰেষ্ট অফিচত আমাৰ বন বিভাগক জনাইছিলোঁ তেখেতসকলে কৈছে যে আমি ৰাতিপুৱা গৈ আছোঁ কিন্তু এতিয়ালৈকে বন বিভাগে দেখা দেখিয়ে নাই আহি পোৱা নাই আমাৰ জাগাখন নাম শ্ৰীপুৰ শ্ৰীপুৰ চুবুৰী যোৱাবাৰো আহিছিলে মোৰ ঘৰৰ পিছফালে কলে চব খাই লৈ গুচি গৈছে কিন্তু ঘৰৰ কোনো উপদ্ৰৱ কৰা নাছিলে এইবাৰ কিন্তু যথেষ্ট ক্ষতি হৈছে প্ৰায় 30,000 টকা মোৰ ক্ষতি হৈছে আমি মানুহখিনি ঘৰৰ ভিতৰত আতংকিত হৈ আছোঁ কাৰণ ওলাই আহিলে হাতীয়ে গোবা মাৰি ধৰিব ৰাতি আন্ধাৰ সেই সময়ত লাইনৰ পোহৰ নাই লাইনো নাই কাৰেণ্ট নাই কাৰেণ্টৰ বন্ধ কৰি থৈ দিছে